ৰঙাচিন এতিয়া হৈ পৰিছে কোভিডৰ সংঘাৰ ক্ষেত্ৰ চীনৰ সম্পত্তি ঘটিছে কোভিডৰ মহা বিস্ফোৰণ কমিউনিষ্ট দেশখনত এতিয়া সম্পূৰ্ণ অনিয়ন্ত্ৰিত কোভিড পৰিস্থিতি কোভিড বিস্ফোৰণৰ পাছত চীনত এতিয়া প্ৰতিদিনে মৃত্যু 5000 কৈ ব্যক্তি যোৱা 20 ডিসেম্বৰত চীনত 3 কোটিতকৈ অধিক লোক কোভিডৰ আক্ৰান্ত হৈছে বিশ্বজোৰা যিকোনো ৰোগৰ এদিনৰ সংক্ৰমণৰ সকলো অভিলেখ ভংগ কৰিছে এই কোভিড সংক্ৰমণৰ তথ্য আৰু ডিসেম্বৰৰ প্ৰথম 20 টা দিনত চীনত 25 কোটি সংক্ৰমিত হৈ আনতা অভিলেখ স্থাপন কৰিছে চীনৰ ৰাষ্ট্ৰীয় স্বাস্থ্য আয়োগৰ আভ্যন্তৰীণ বৈঠকতে এনেবোৰ ভয়ংকৰ তথ্য প্ৰকাশ পাইছে কিন্তু চীনৰ কমিউনিষ্ট চৰকাৰে কোভিড সংক্ৰমণৰ এনে তথ্য বিশ্ববাসীৰ পৰা লুকুৱাবলৈ সম্পূৰ্ণ প্ৰয়াস অব্যাহত ৰাখিছে বিশ্ববাসীৰ সন্মুখত লজ্জানত নহবৰ বাবে ৰাষ্ট্ৰপতি জি জিনপিঙৰ নিৰ্দেশত চীন চৰকাৰৰ এনে বিশেষ পদক্ষেপ 20 ডিসেম্বৰত 3 কোটি নাগৰিক সংক্ৰমিত হোৱাৰ দিনটোত চীন চৰকাৰে মাত্ৰ 3049 টা সংক্ৰমণে নথিভুক্ত কৰিছিল But Sinot ita bina চিকিৎসায় মৃত্যুবৰণ কৰিছে হাজাৰ হাজাৰ কোভিড ৰোগী কাৰণ কৰোনা ৰোগীৰ বাবে দেশখনৰ হাস্পতালসমূহত বেডৰ ব্যাপক অভাৱ বেডৰ অভাৱৰ বাবে হাস্পতালৰ বাহিৰৰ ফুটপাথত ৰোগীক চিকিৎসা কৰিব লগা হৈছে চিকিৎসকে চীনৰ মহানগৰসমূহত এতিয়া পথৰ কাষত ৰোগীক চেলাইন দি থকা দৃশ্য সুলভ হৈ পৰিছে আৰু হাস্পতালৰ বেড নোহোৱা সকলে ঘৰতে যন্ত্ৰণাকাতৰ মৃত্যু খাবতি ল'ব লগা হৈছে কিন্তু মৃত্যুৰ পাছতো এনে দুৰ্ভগীয়া লোকসকলৰ যন্ত্ৰণাৰ অন্ত পৰা নাই কাৰণ এনে লোকসকলৰ মৃতদেহৰ সৎকাৰ কৰিবলৈ আত্মীয়সকলে শেষ কৃত্যচলি দিনৰ পাছত দিন অপেক্ষা কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে মানে চীনত এতিয়া জনতাৰ প্ৰাণৰক্ষকৰ ওপৰত আবিৰ্ভাৱ হৈছে ভাৰতীয় ঔষধ চীনত এতিয়া চীনা কোম্পানী নিৰ্মিত ঔষধৰ ব্যাপক নাটনি ঔষধৰ দোকানৰ আগৰ শাৰী পাতিও নাগৰিকে লাভ কৰিবলৈ সক্ষম হোৱা নাই চীনা কোম্পানী নিৰ্মিত কৰোনাৰ ঔষধ তেনে পৰিস্থিতিত নাগৰিকসকলে এতিয়া শৰণ লৈছে কৰোনা প্ৰতিৰোধী ভাৰতীয় জেনেৰিক ঔষধৰ চীনত আইনীভাৱে ভাৰতীয় জেনেৰিক ঔষধ বিক্ৰী সম্পূৰ্ণৰূপে নিষিদ্ধ কিন্তু চীনৰ চিকিৎসকসকলে এতিয়া ভাৰতীয় কৰোনা প্ৰতিৰোধী ঔষধ ব্যৱহাৰ কৰিবলৈ ৰোগীসকলক পৰামৰ্শ দিবলৈ আৰম্ভ কৰিছে যাৰ বাবে এতিয়া চীনৰ নাগৰিকসকলে ব্যাপক হাৰ ব্যৱহাৰ কৰিছে প্ৰিমবি মেলুনাট পেক্সটাক আদি দৰে ভাৰতত নিৰ্মিত কোভিড প্ৰতিৰোধী ঔষধ এনে ঔষধসমূহে এতিয়া জীৱন ৰক্ষা কৰিছে লাখ লাখ চীনা নাগৰিকৰ ভাৰতীয় কোম্পানীসমূহ চীনা নাগৰিকসকলৰ জীৱন ৰক্ষাৰ স্বাৰ্থত দেশখনলৈ পৰ্যাপ্তভাৱে প্ৰেৰণ কৰিব ধৰিছে কৰোনা প্ৰতিৰোধী ঔষধ বিগত সময়ত চীনে ভাৰতৰ বিৰুদ্ধে সৰ্বদা শত্ৰুতাৰ আচৰণ কৰি আহিছে সীমান্তত সদায় আগ্ৰাসনৰ প্ৰয়াস চলাই আহিছে চীনৰ সেনাবাহিনীয়ে গালৱান সংঘৰ্ষৰ পাছত শেহতীয়াকৈ অৰুণাচলৰ টাৱাং সীমান্তত ভাৰতৰ ভূমি দখলৰ প্ৰয়াস অব্যাহত ৰাখিছে চীনৰ সেনাবাহিনীয়ে কিন্তু ভাৰতে ভাৰতীয় কোম্পানীসমূহে এতিয়া মহানুভৱতা পৰিচয় দি মানৱতাক আগস্থান দিছে চীনৰ সৈতে থকা তিক্ততা পাহৰি চীনা নাগৰিকৰ জীৱন ৰক্ষাৰ অভিযানত এতিয়া ভাৰতীয় ঔষধ কোম্পানী হ'ব কিন্তু যিসকল চীনা লোকে ভাৰতীয় ঔষধসমূহ সময়মতে ব্যৱহাৰ কৰিবলৈ সক্ষম হোৱা নাই তেওঁলোকৰ মৃত্যু অৱধাৰিত হৈ পৰিছে গুৰুতৰভাৱে অসুস্থ লোকসকলক কোন ধৰণৰ ঔষধ আৰু চিকিৎসা ব্যৱহাৰ কৰিও মৃত্যুৰ পৰা হাত সাৰিব পৰা নাই যি ক'ব খুজিছে চীনৰ কোভিডৰ সৃষ্টি কৰা ভয়ানক পৰিস্থিতিৰ সবিশেষ